এওঁ হৈছে সতীশ কলিতা বিশেষভাৱে শাৰীৰিক সক্ষম লোক আৰু এওঁৰ আছে এটি বিশেষ প্ৰতিভা কি বিশেষ আমি এইটো প্ৰতিবেদনত আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিছোঁ এওঁ মাত উলিয়াব পাৰে বিভিন্ন ধৰণৰ চৰাইৰ

এতিয়া তাৰমানে বহুতো তাৰমানে আগতে দিয়া গৈছিল তাৰমানে এতিয়া হেৰিটো পাহৰা গ'লতো এতিয়া আকৌ নতুনকৈ হাতেদি ওলাব লাগিব বস্তুটো এই বহুত সৰুৰ পৰাই তাৰমানে চৰাই এটা আহিলে তাৰমানে মই নিজেই মাতাই যায় আকৌ আহেও কাষত লাগি মই বস্তুটো এই প্ৰথমতে এনে মাত্ৰ জোকাৰবাদী হয় আৰু চৰাইটো তাৰমানে কিবা এটা ময়ো মাতি চাহৰচা মই পাৰোঁ নে নৰোঁ এনেকুৱা দেউতে তাৰমানে এটা চৰাই এটাও তেনেকে থাকি কেতিয়াবা আহে আকৌ আহি কেতিয়াবা এনেকে থাকি তাকে আকৌ মই মাত নিদিলে এনেকৈ দুয়োটাৰে আমাৰ হেৰি লাগে এনেকৈ চাওঁ আৰু হেৰি কৰি হুইছেলটো মাৰিলেও তাৰমানে কেতিয়াবা এই হুইছেল এই বল খেলাত হওক আমাৰ এই পুলিচ চুলিচ আহিলেই তাৰমানে এনেই ময়ো সেই সৰুৰ কাৰণেতো কথাটো ময়ো হুইছেলটো মাৰি পেলাই এনেকৈ দিয়া যায় তাৰে পিছত আকৌ গেছ চেছ থাকিলেই গেছটো এনেকৈ এৰি দিয়া যায় চিলিণ্ডাৰটো এনেই গালিও খোৱা যায় কিছুমান এৰি এনে এৰি দি পেলাই চিলিণ্ডাৰটো এনেই দি পেলাই ওপৰতে গেছটো এৰি দিয়াৰ পিছত আকৌ ময়ে গালি খাওঁ কুপতিটো হল এইটো আৰু এটা আছিলে বা হুইছেলটো হুইছেলটো আৰু এটা জামাৰ আছে এই আমাৰ এই গাড়ীৰ গেছ গেছটো চিলিণ্ডাৰবাদী এইটো এটা আৰু কিছুমানটো এইটো আৰু হেৰিটো এই আমাৰ এইটো এইটো পাহৰা যায় নহয় এইটো চৰাইটো হেৰিটো এইখিনিয়ে আৰু